আসসালামু আলাইকুম ফ্রেন্ডস, আরমিনাস ব্লগত আপোনালোকক স্বাগতম জানাইছো। আজি দুপৰীয়া বনাব ওলাইছিলো শিঙি মাছ অলকবিৰে, কিন্তু কাটিব মানে অলপ চৰ্দা দি ঢাকি থৈছিলোঁ, কিন্তু মাছকেইটা মৰাই নাই। আৰু দেৰি হয় কাৰণে মই নিমখ চিমখ আৰু নিদিলোঁ, এনেকৈ কাটিব ধৰিলোঁ লাহে লাহে। কিন্তু কাটি থাকোঁতে দুৰ্ঘটনা হ'ল, আপোনালোকক দেখাব নোৱাৰিলোঁৱে, কাৰণ ইমান বিষাইছিলে মানে কেমেৰাৰ আগত যে দেখাম এইখিনি হেৰি নহ'ল। কিন্তু এয়া চাওক, পূৰা মোৰ হাতত পূৰা ব্লাড ব্লাড হৈ গ'ল আৰু বহুত বিষাইছিলে। এটা আঙুলিত কামুৰিছে, কিন্তু গোটেইকেইটা আঙুলিৰে বিষ উঠি গৈছিলে, বহুত বিষাইছে। চূণ তুন লগাই অলপ গৰম শেষ দিলোঁ, মালিচ লগালোঁ, তথাপি মানে চাৰিটা আঙুলি বহুত বিষ হৈ গৈছিলে। কি জানো আজি শিঙি মাছ খাই জ্বৰ উঠি যাব পাৰে মোৰ। আৰু এনেকৈ আৰু চূণ লগাই